আজি নগাঁও উদালগুড়ি আর ঢেকিয়াজুলিত মুখ্যমন্ত্রী নির্বাচনী সভা। নগাঁও প্রার্থী সুরেশ বড়া আর দরং উদালগুড়ির প্রার্থী দিলীপ শইকীয়ার মনোনয়নের সময় উপস্থিত থাকিব মুখ্যমন্ত্রী ডক্টর শর্মা। ঢেকিয়াজুলিত বিশাল জনসভাত অংশগ্রহণ করব মুখ্যমন্ত্রী। দ্বিতীয় পর্যায়ের মনোনয়ন পত্র দাখিলর আজি অন্তিম দিন। আজি বিজেপির দুই প্রার্থী দাখিল করব মনোনয়ন। নগাঁও সুরেশ বড়া আর দরং উদালগুড়ির দিলীপ শইকীয়ায় দাখিল করব মনোনয়ন। দুয়োগৰাকী প্ৰাৰ্থীৰ মনোনয়নত উপস্থিত থাকিব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। ইৰাণত সন্ত্ৰাসবাদীৰ ভয়ংকৰ আক্ৰমণত নিহত তিনি IRGC এখন থানাকে ধৰি কেইবাটাও সামৰিক ঘাটিত আক্ৰমণ। জৈছ আল আদল নামৰ সন্ত্ৰাসবাদী সংগঠনৰ সন্ত্ৰাসবাদীৰ বিৰুদ্ধে সেনাৰ জোৰদাৰ অভিযান অব্যাহত। নিৰ্বাচনৰ পূৰ্বে দৰং আৰু ওদালগুৰি জিলা প্ৰশাসনত সাল সলনি। নিৰ্বাচনী বিষয়া দেবাশিষ বৰঠাকুৰক দৰঙৰ সহকাৰী আয়ুক্ত পদলৈ বদলি। ওদালগুৰি নিৰ্বাচনী বিষয়াৰ পদৰ পৰা সহকাৰী আয়ুক্ত পদলৈ বদলি কুলভূষণ পেগুক। আৰু ফৰ্বছৰ ধনী ব্যক্তিৰ তালিকাত পুনৰ শীৰ্ষত উদ্যোগপতি মুকেশ আম্বানীৰ নাম। $116 বিলিয়ন ভাৰতৰ কোটিপতিৰ তালিকাৰ শীৰ্ষত ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজ লিমিটেডৰ অধ্যক্ষ মুকেশ আম্বানী। বিশ্বৰ ধনী লোকৰ তালিকাতো 9 নম্বৰ স্থানত বিশিষ্ট উদ্যোগপতি।